মুকলি কৰি দিলে এই অসমত এতিয়া কিমান কৃষকৰ ভূমি সেই বহুজাতিক কোম্পানীয়ে লৈ যাব এই কথাবিলাক যাতে ৰাইজৰ মাজত চৰ্চা হ'ব নোৱাৰে এই কথাবিলাক তল পৰি যায় তাৰ কাৰণে এইটো এটা চমক হ'ব পাৰে মুঠৰ ওপৰত আমি যি বুজিছোঁ যে এই যে এই যিটো প্ৰিভেনশ্যন অফ চাইল্ড মেৰিজ এক্টৰ ইমপ্লিমেণ্টেশ্যনৰ নামত বৰ্তমান হঠাৎ যিটো মুখ্যমন্ত্ৰীয়ে চমক সৃষ্টি কৰিলে ইমান দিন চকুমুদা কুলিৰ ভাও জুৰি থাকি ইমান দিন কিন্তু সেইবিলাক প্ৰিভেনশ্যন কৰাৰ কাৰণে একো নকৰিলে তাত কিবা ৰাজনৈতিক ষড়যন্ত্ৰ আছে হয়তো বাজেটৰ এই যিবিলাক নেগেটিভ দিশ আছে সেইবিলাক ৰাইজৰ চকুৰ পৰা হয়তো তল পেলাই ৰাখিব বিচাৰিছে নহ'লে তলে তলে ক'ৰবাত হয়তো কাৰোবাৰ লগত কিবা বন্দোবস্ত নহ'লে চিৰিয়াখানা গতাই দিয়া বা কাজিৰঙা অভয়াৰণ্য যেনেকৈ এতিয়া আদানী তেওঁ ল'ব বিচাৰিছে বা তলে তলে তেওঁলোকৰ আলোচনা চলি আছে এনেধৰণৰ কিবা এটা হৈ আছে সাংঘাতিক কিবা এটা হৈ আছে আৰু সেই কথাটোৰ পৰা দৃষ্টি আঁতৰাই ৰাখিবলৈ অসমৰ জনসাধাৰণক ব্যস্ত ৰাখিবলৈ এই চমক দিছে বুলি আমাৰ সন্দেহ হয় আপোনালোকে চাই থাকক কেইদিন পিছত কিবা এটা ভয়ংকৰ কথা উত্তৰ ওলাব পাৰে মুঠৰ ওপৰত আমাৰ দলৰ স্থিতিটো হ'ল বাল্য বিবাহ বন্ধ হোৱাটো মই বিচাৰোঁ কিন্তু এনেকৈ চমকেৰে নহয় ৰাজনৈতিক ক্ৰেডিটৰ দ্বাৰা নহয় আপোনালোকে যিটো কথা আমাৰ দলৰ মাননীয় বিধায়ক এডভোকেট আমিনুল ইছলাম চাহাবে কৈছে আমাৰ কথাটো এইটো যে সেই এক্টৰ আপোনালোকে ৰুলবিলাক প্ৰিপেয়াৰ কৰক ৰুল প্ৰিপেয়াৰ কৰিলেহে এই কাৰণ এক্টত গোটেই কথাবিলাক ইমান পুংখানুপুংখ নাথাকে যে এই তাত মাত্ৰ ছেকশ্যনবিলাক থাকে যে এই ইয়াৰ কাৰণে এইটো পানিছমেণ্ট এইটোৰ কাৰণে এইটো সেতিয়া সেই ছেকশ্যনটো ইমপ্লিমেণ্ট কৰিবলৈ কোনে কৰিব কেনেকৈ কৰিব তাৰ কাৰণে কি প্ৰচিডিউৰ টাইম বাউণ্ড কিমান থাকিব যদি যাক দায়িত্ব দিয়া হৈছে তেওঁ যদি টাইমলি নকৰে তাৰ কাৰণে তেওঁ কি শাস্তি দিয়া হ'ব আৰু আপীল কৰাৰ কি পৰ্যায় আছে আপীল কোন কি এই গোটেইবিলাক ৰুলত আহিব সেই ৰুলবিলাক মুখ্যমন্ত্ৰী যদি সদিচ্ছা আছে ৰুলবিলাক প্ৰিপেয়াৰ কৰক কৰি পেলাই সমগ্ৰ অসমবাসীৰ মাজত তাৰ বহুল প্ৰচাৰ কৰক আৰু বিভিন্ন তেওঁৰ মেচিনাৰীৰ দ্বাৰা এন জি অ' বা অন্যান্য বেচৰকাৰী অৰ্ধ চৰকাৰী আৰু চৰকাৰী বিভিন্ন মেচিনাৰীৰ দ্বাৰা ব্যাপক সজাগতা সৃষ্টি কৰি ৰুলবিলাক ইমপ্লিমেণ্ট কৰাৰ ব্যৱস্থা কৰক আমিও আন্তৰিকতাৰে তাৰ সহযোগ কৰিম আমিও বিচাৰোঁ বাল্য বিবাহ বন্ধ হোৱাটো কিন্তু এনেধৰণৰ এটা গিমিক বা এটা চমক দি পেলাই আপোনালোকে কিছুমান পৰিয়ালক বিপদত নেপেলাব আৰু ৰাজনৈতিক মুনাফা অৰ্জনৰ আপোনালোকে ইয়াত চেষ্টা নকৰিব আমাৰ দলৰ পৰা এইখিনি ক'লো ধন্যবাদ না আজি চাওক আজি আমি এটা উদ্দেশ্য লৈ বহিছোঁ গতিকে আমি সেই কথাবিলাক এই বহুতে বহুত ধৰণৰ কথা এনেকৈ কৈ থাকে আৰু গতিকে এইবিলাক যে এই কথাটো আমাৰ দলৰ প্ৰতিগৰাকী তৃণমূল পৰ্যায়লৈকে প্ৰতিগৰাকী কৰ্মীৰ এটাই মত আমি বাল্য বিবাহৰ বিৰোধী বাল্য বিবাহ যিকোনো প্ৰকাৰে বন্ধ হ'ব লাগে ইয়াত আমাৰ দলৰ কোনো সদস্যৰ একো দ্বিমত নাই এতিয়া কথাটো হ'ল ইমপ্লিমেণ্টেশ্যন যিটো পৰ্যায়ত কৰিব গৈ আছে আৰু যিটো কথা ইতিমধ্যে এডভোকেট আমিনুল ইছলাম চাহাবে উল্লেখ কৰিছে যে মুখ্যমন্ত্ৰী মহোদয়ে তেখেতে এনেধৰণৰ এটা ৰোল প্লে কৰি আছে যেন তেখেতৰ অধীনত আইন আদালত সম্পূৰ্ণ তেখেতৰ হাতৰ মুঠিত তেখেতে যেনেকৈ ক'ব তেনেকৈ অসমত আইন আদালত আৰু সকলো চলিব মুখ্যমন্ত্ৰীয়ে কাৰ্যপালিকাৰ মুৰব্বী হ'ব পাৰে ন্যায়পালিকাৰ তেখেত মুৰব্বী নহয় কিন্তু তেখেতে ন্যায়পালিকাৰ মানে নিৰ্দেশকৰ ভূমিকা গ্ৰহণ কৰাটোত আমাৰ আপত্তি আছে এই কথাটো সম্পূৰ্ণ আইনসংগতভাৱে আইন আদালতে আইনৰ অধীনত ব্যৱস্থা গ্ৰহণ কৰিব আমাৰ দলৰ প্ৰথম কথা আৰু দ্বিতীয় কথাটো হ'ল যে বিগত দিনত অসমত যিমান বাল্য বিবাহ সংঘটিত হ'ল এই ক্ষেত্ৰত আমাৰ এগৰাকী সাংবাদিক বন্ধুৱে প্ৰশ্ন কৰাৰ দৰে যে যেতিয়া হৈছিল ঘটনাবিলাক হৈছিল তেতিয়া কিন্তু আমাৰ চৰকাৰ প্ৰশাসনে বা তেওঁলোকে লগে লগে প্ৰতিৰোধ কৰাৰ ব্যৱস্থা কৰা নাছিল তেতিয়া ঢিলাই দিছিল ঢিলাই দিয়াৰ কাৰণে জনসাধাৰণৰ মাজত এই আইনৰ প্ৰতি যিটো ভয় থাকিব লাগিছিল আইন উলংঘা কৰাৰ কাৰণে তেওঁলোকৰ অন্তৰত যিটো ভয় থাকিব লাগিছিল সেই ভয়টো নাই দেখিছে এইটো হৈ আছে বহুতে কৰি আছে একো একশ্যন নহয় গতিকে ইমান দিন কৰিবলৈ এৰি দি চনৰ প্ৰথম জানুৱাৰীৰ পৰা এইটো কাৰ্যকৰী কৰা হয় আমাৰ কথাটো হ'ল যে আজি এই যে 2006 চনৰ যিটো এক্ট হ'ল 2006 চনৰ পৰা যিটো এক্ট হৈছে সেই এক্টটো আজিলৈকে ইমপ্লিমেণ্টেশ্যনৰ কাৰণে 2007 চনৰ 1 জানুৱাৰীৰ পৰা এফেক্টিং হৈছে কিন্তু এজ এ মই ল'ৰ ছাত্ৰ হিচাপত আইনৰ ছাত্ৰ হিচাপত এটা ল এটা এক্ট এমেণ্ড মানে এফেক্ট কৰিবৰ কাৰণে তাৰ ৰুল প্ৰিপাৰেশ্যন কৰিব লাগিব এক্ট এটাৰ কাৰণে ৰুল লাগিব উইদাউট ৰুল এটা এক্ট ইমপ্লিমেণ্ট কৰিব কোনো ব্যৱস্থা নাই কিন্তু 2006 চনৰ পৰা 2014 চনলৈকে কংগ্ৰেছ গভৰ্ণমেণ্ট আছিল যিহেতু চাইল্ড মেৰিজ এক্ট ইট ইজ এ চেণ্ট্ৰেল এক্ট ইণ্ডিয়ান পাৰ্লামেণ্টৰীত এইটো প্ৰিপেয়াৰ হৈছে আৰু এই চেণ্ট্ৰেল এক্টটোৰ ইমপ্লিমেণ্টেশ্যন কৰিবৰ কাৰণে ৰুল ফ্ৰেম কৰিবৰ কাৰণে ষ্টেট গভৰ্ণমেণ্টবিলাক দায়িত্ব দিছে
2006 চনৰ পৰা 2023 চনলৈকে আমাৰ অসমত এই চাইল্ড মেৰিজ এক্টৰ যিটো ৰুলছ সেইটো আজিলৈকে প্ৰিপেয়াৰ কৰা নাই। আৰু এই প্ৰিপেয়াৰ নকৰাৰ কাৰণে দায়ী কোন? কমন পিপল, সাধাৰণ মানুহৰ দায়িত্বত আছে নেকি? 2006 চনৰ পৰা 2014 চনলৈকে অংগ্ৰেজ চৰকাৰ আছিল, 2014 চনৰ পৰা আজি 2023 চনলৈকে বিজেপি চৰকাৰ চলি আছে। আগৰ চৰকাৰতো আজিৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বা এতিয়া বৰ্তমান তেখেতে মুখ্যমন্ত্ৰী হৈ আছে, আগতে তেখেতে হেল্থ মিনিষ্টাৰ আছিল, ইডুকেশ্যন মিনিষ্টাৰ আছিল। তো চ' এই তেখেতৰ টেনিউৰত ইমান বছৰ 2007 চনৰ পৰা 2023 চনলৈকে এই এটা ৰুল বনাব পৰা নাই যে একটু কেনেকৈ ইমপ্লিমেণ্ট কৰিব, কাক দায়িত্ব দিব, কোনে এৰেষ্ট কৰিব, এতিয়া ডিচিবিলাক দায়িত্বত থাকিব নেকি, নে ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টে কৰিব, নে পঞ্চায়ত ছেক্ৰেটাৰী কৰিব, তাৰ কোনো ৰুল প্ৰিপেয়াৰ আজিলৈকে কৰা নাই। চাওক, আমি চমক দেখাবৰ কাৰণে বহুত কিছু কৰিব পাৰোঁ। একেদিনাই একে ৰাতিয়ে বহুত ইয়াৰ আগতে এৰেষ্ট হৈছে, মাটিৰ দালালবিলাক এৰেষ্ট হ'ল, থাকিলেনে তেখেতসকলে, বন্ধ হ'লনে? থানাৰ দালালবিলাক এৰেষ্ট হ'ল, বন্ধ হ'লনে? বুলডুজাৰ চলোৱা হ'ল, আজি মানে কি অৱস্থাত আপোনালোকে নিশ্চয় জানে। অবাধে যিটো গুলি কৰাৰ যিটো এনকাউণ্টাৰ কালচাৰ ইয়াত ষ্টাৰ্ট কৰা হ'ল, মই দেখিছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰতিটো ক্ষেত্ৰত এটা চমক সৃষ্টি কৰিব খোজে। ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী যেনেকুৱা ডিমনটেশ্যন এটা চমক দিয়ে, GST এটা চমক দিয়ে, বিভিন্ন চমক তেখেতৰ ৰাতি 12টাত মনত পৰে, 11টাত মনত পৰে এটা চমক দিয়ে, গোটেই ভাৰতবৰ্ষক ব্যস্ত কৰি দিয়ে, গোটেই মানুহবিলাক তাত নিবন্ধ কৰি দিয়া হয়। ঠিক তেনেকুৱা এক অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ায়ো আজি এই যিটো তেখেতসকলে এৰেষ্ট কৰিছে এই ৰুলটো প্ৰিপেয়াৰ কৰি, য়েছ, যিখিনি হৈছে আজিৰ পৰা তেখেতে ৰুলটো প্ৰিপেয়াৰ কৰক। তেখেতে মুখ্যমন্ত্ৰী দায়িত্বত আছে, ৰুলটো প্ৰিপেয়াৰ কৰিব লাগে। একটোৰ ওপৰত বেছ কৰি ৰুল এটা প্ৰিপেয়াৰ কৰি সেই ৰুলৰ আণ্ডাৰত তেখেতসকলক আনি, তেখেতসকলৰ যিটো শাস্তিৰ বিধান আছে, IPC আছে, IPC ছেকশ্যনবিলাক তাত আছে, 375ত যদি পৰে, চৰি, ছেকশ্যন 375ত যদি IPCত পৰে, 376 যদি IPC পৰে, তাৰ কাৰণে পানিছমেণ্ট প্ৰিছক্ৰাইব কৰা আছে। চিফ মিনিষ্টাৰ ইজ নট এ অথৰিটি টু ডিক্লেয়াৰ দ্য ল, IPC ইজ দেয়াৰ, CRPC ইজ দেয়াৰ, CRPC আছে, IPC আছে, IPC ছেকশ্যন আৰু তেখেতৰ পানিছমেণ্ট প্ৰেছক্ৰাইব কৰা আছে, CRPC প্ৰচিডিউৰ দিয়া আছে, জাষ্ট টু মেক দ্য ৰুল এণ্ড ষ্টাৰ্ট দ্য এক্সিকিউশ্যন। কিন্তু মাননীয় মুখ্যমন্ত্ৰী সেইটো নকৰি তেখেতে কেনেকৈ এটা গিমিক সৃষ্টি কৰিব পাৰি, কেনেকৈ এটা হুলস্থুল সৃষ্টি কৰিব পাৰি, তাৰ কাৰণে ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে। এতিয়া আমাৰ কথাটো হৈছে, ৰুল এটা প্ৰিপেয়াৰ নকৰাকৈ কোনো আইন আমি বলবৎ সৃষ্টি কৰিব পাৰি, তাৰ কাৰণে ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে। এতিয়া আমাৰ কথাটো হৈছে, ৰুল এটা প্ৰিপেয়াৰ নকৰাকৈ কোনো আইন আমি বলবৎ কৰিব নোৱাৰোঁ। এইটো আপোনালোকে জানে, চবেই জানে যে আজিলৈকে ৰুলটো কিন্তু প্ৰিপেয়াৰ কৰা নহ'ল। আৰু এই ৰুলটো প্ৰিপেয়াৰ কৰাৰ লগতে কেইবাটাও বস্তুৰ অত্যন্ত প্ৰয়োজন। সেইকেইটা হ'ল যে এটা ৱাইড পাব্লিচিটি দৰকাৰ, যে এই আইনটো ভংগ কৰিলে কি হ'ব, কেনেকৈ হ'ব, কিভাবে হ'ব, আজি সাধাৰণ মানুহ এইবিলাক নাজানে, কমন পিপলতে এইবিলাক বুজি নাপায়। তো এটা ৱেল পাব্লিচিটি দৰকাৰ। আৰু এই আইনটো ভংগ কৰিলে কোনটো এমাউণ্টিংটো ৰেপ হ'ব, কোনটো পক্সৰ আণ্ডাৰত আহিব, কোনটো এমাউণ্টিংটো ৰেপ ধৰা হ'ব, 375, 376 IPC কেনে কাভাৰ কৰিব, এই বস্তুবিলাকতো তেখেতসকলে এতিয়ালৈকে মানে ৱেল পাব্লিচিটি কৰা নাই। 3 নম্বৰ কথা হ'ল, কনচিকুৱেঞ্চটো মানুহক বুজিব পাৰিব লাগিব যে এইটো কেনেকৈ কনচিকুৱেঞ্চ হ'ব, এইটো কৰিলে মই কি দোষটো হ'ব, মই বিয়া পাতিলে কি দোষ হ'ব, কাজি এটাই, মলন এটাই বা পূজাৰী এটাই বিয়া পাতিলে তাৰ কি দোষটো হ'ব, এইটো কমনলৈ মানুহলৈ কিমানখিনি গৈছে বা যোৱাব পাৰিছে, তাৰ কাৰণে ৱাইড এৱাৰনেছৰ দৰকাৰ আছে, সেইবিলাকক লেচন দিয়াৰ দৰকাৰ আছে, ছ'চাইটিক এজ এ মাছ তেখেতসকলক ইনভলভমেণ্ট কৰা দৰকাৰ আছে। যদি গ্ৰাছৰুট লেভেলত যিবোৰ পঞ্চায়তে কাম কৰে বা বেলেগ লাইনত যিবিলাক কাম কৰে, গ্ৰাছৰুট লেভেলত পঞ্চায়ত ছেক্ৰেটাৰী হওক, আশা হওক, যিবিলাক গ্ৰাছৰুট কাম কৰে, তেখেতসকলে কিমানখিনি এৱাৰ, তেখেতসকলে কিমানখিনি এক্টিভিটি লৈছে, তেখেতসকলক গভৰ্ণমেণ্টে কিমানখিনি লোৱাব পাৰিছে, আৰু যদি তেখেতসকলক পিছৰ ফালৰ পৰা এৰেষ্ট কৰাৰ যিটো প্ৰৱণতা আমি দেখিছোঁ, য়েছ, ইণ্ডিয়ান যিটো কালচাৰ CRPCৰ, আমি দেখিছোঁ যে এজন মানুহে আগত দোষ কৰিলেও মৃত্যুৰ পিছত তেখেতৰ পানিছমেণ্টটো আহি যায় বহুত সময়ত, এনেকুৱা আছে ইণ্ডিয়ান CRPC এনেকুৱা কথাটো আছে। কিন্তু বাট দেয়াৰ ইজ এ লিমিটেশ্যন তাত এক্ট আছে 467, 468 CRPC, তাত স্পষ্টকৈ লিখা আছে যে কোনো কেছৰ কাৰণে এৰেষ্ট কৰিব নোৱাৰি 3 বছৰ আগৰ কোনো ক্ৰাইমৰ কাৰণে, সেই সময়ত ক্ৰাইমটো তাত ইষ্টাব্লিছ কৰা নাই। তো দ্য ভায়োলেশ্যন অফ দ্য মানে CRPC 468,
সেকশন 468 অফ দ্য সিআরপিসি ইজ ডাইরেক্টলি ভায়োলেটেড বাই দ্য চিফ মিনিষ্টাৰ। চিফ মিনিষ্টাৰে এনেকুৱাকৈ কৈছে যে চিআরপিসিটো আজি ৰাতাৰাতিহে বনোৱা হৈছে, আই পি চিটো আজি ৰাতাৰাতিহে বনোৱা হৈছে, আৰু আই পি চি আৰু চিআরপিসিৰ কথাটো ইভেন পস্কত কোন পৰিব নপৰিব, ফৰ অল ষ্টপ হ'ব লাগে, বন্ধ হ'ব লাগে, এইটো কোনেও বোধহয় আজিৰ দিনত দ্বিমত নহয়। ইয়াত যদিও আমাৰ যিহেতু ইণ্ডিয়াত এতিয়া এটা চেকুলাৰ ষ্টেট ষ্টেট আজিৰ দিনতো শৰীয়ত এক্ট 1937 1939 ইজ ইমপ্লিমেণ্টিং, শৰীয়ত এক্ট ইমপ্লিমেণ্টিং আছে, মুছলিমবিলাকৰ কাৰণে বিভিন্ন হাইকোৰ্টৰ চুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ আছে 15 ইয়াৰ্ছ মানে আণ্ডাৰ এটেনশ্যন অফ দ্য এটেন অফ দ্য পিউভাৰ্টি, পিউভাৰ্টি হোৱাৰ পিছৰ পৰা তেখেতে বিয়া দিব পাৰে মুছলিমত আছে, কিন্তু আমি সেইটো কিন্তু ফ'ল' কৰিব বিচৰা নাই। আমি যিহেতু এটা সামাজিক বেধিৰ নিচিনা, আমি কিন্তু সেই শৰীয়ত এক্টৰ গৈ 1939 অ 1937ৰ যিটো শৰীয়ত এক্ট সেইটোত গৈ আমি পিউভাৰ্টি মানে বুজি পাইছেনে, প্ৰাপ্তবয়স্ক যেতিয়া হয় আৰু ছোৱালীবিলাক তেতিয়াই বিয়া দিব পাৰে, আমি কিন্তু সেইটোত এক ফিক্স হৈ থকা নাই। আমি বিচাৰিছোঁ যে লেটেষ্ট যিটো চুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ পাঞ্জাব হাইকোৰ্টৰ ওপৰত বেছ কৰি এটা অৰ্ডাৰ যিটো দিছে যে 18 ইয়াৰ্ছ এণ্ড 21 ইয়াৰ্ছ, এইটোক আমি ফ'ল' কৰি আমি আজিৰ দিনত সেইটো বিচাৰিছোঁ। কিন্তু এইটোৰ জৰিয়তে আপোনালোকে নিশ্চয় জানে যে সামাজিকভাৱে আজি টিভি চাব নোৱাৰোঁ, বিভিন্ন ইমোশ্যন যিবিলাক মানুহৰ প্ৰেগনেঞ্চি হৈছে, কিছুমানৰ বাচ্চা হৈছে, সেইবিলাকৰ কি হ'ব। ইভেন মানকাচৰত মোৰ সমষ্টিত খুচবু খাতন নামৰ ছোৱালী এটা যোৱাকালি আপোনাৰ হেং কৰিছে, আপোনালোকে চবে দেখি ছুইচাইড কৰিছে, খুচবু খাতন, মনোজ মিয়াৰ ৱাইফ, মনোজ মিয়া ডাঙৰীয়া আমাৰ জোৰডাঙাৰ মোৰ জিপি, মোৰ সমষ্টিৰ ঝাওডাঙা জিপিৰ পুবেৰ গাঁৱৰ এজন ছোৱালী খুচবু খাতন যোৱাকালি ছুইচাইড কৰিছে, হাজবেণ্ড মনোজ মিয়া কবিতত ঢুকাইছে, দুটা পোৱালি আছে। এতিয়া মাক বাপেকক যদি এৰেষ্ট কৰিলে, বাপেক হৈছে একমাত্ৰ ইনকামিং মেম্বাৰ অফ দিছ ফেমিলি, তেখেতে বাপেকৰ ঘৰত আছে, আহি ল'ৰা ছোৱালী দুটা কোনোমতে বাপেকৰ পুহি আছে, তো এতিয়া বাপেকক যদি এৰেষ্ট কৰি লৈ যায়, ছোৱালীয়ে আণ্ডাৰ এজ বিয়া দিছিল, সেইটোৰ পিছত 7 বছৰ 8 বছৰ আগত বিয়া দিছিল, ক'ভিডত ঢুকাইছে, তাৰ পিছত দুটা বাচ্চা আছে, সেনেকুৱা এটা ফেমিলি বাপেকক ধৰি লৈ গ'লে মোৰ ল'ৰা ছোৱালী কি খাব, মই কি খাম, এই ভয়ত ছুইচাইড কৰিছে। তো সামাজিকভাৱে কিমান বেয়া প্ৰভাৱ পৰি আছে, ইজ ইট নট এ মাৰ্ডাৰ, এইটো আই থিংক ইজ ইট এমাউণ্টিং টু মাৰ্ডাৰ, এইটো যাতে মাৰ্ডাৰ হ'ব, তো মাৰ্ডাৰত এইটো এমাউণ্টিং কৰিব পাৰি। তো আমাৰ কথাটো হৈছে যে এনেকুৱা এটা অৱস্থাৰ সৃষ্টি কৰিছে, গোটেই অসমখনৰ এটা পেনিক এটা অৱস্থাৰ সৃষ্টি কৰিছে, সকলো মানুহৰ দৃষ্টিটো ইয়াত নিবদ্ধ কৰিব লাগিব। এটা ইলেকশ্যন অৰিয়েণ্টেড কিছুমান মাজে মাজে এনেকুৱা কিছুমান কাম কৰে, যিবিলাক কামৰ জৰিয়তে গোটেই অসমত এটা হুলস্থুল পৰিৱেশৰ সৃষ্টি হৈ যায়। 15 ডেজ 20 ডেজ মানুহবিলাকে এইটোক লৈ চিন্তা কৰি থাকিব লাগিব। এই মুহূৰ্তত যাতে G20ত আমি কি পালোঁ, কি হ'ব, কি আলোচনা কৰিব, এইবিলাক যদি দৃষ্টিত নাহে, আমাৰ বাজেটৰ যিখিনি এফেক্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বাজেট, এইখিনিকে মানে যাতে আলোচনা কৰাৰ সময় নাপায়। আমাৰ উত্তৰ পূৰ্বাঞ্চলত কেনেকৈ ঠগা হ'ল, কেনেকুৱা মানে দুখীয়াৰ বিপৰীতে এটা বাজেট প্ৰিপেয়াৰ কৰা হ'ল, ইলেকশ্যন অৰিয়েণ্টেড বাজেট কৰা হ'ল, মানুহৰ দৃষ্টিটো আঁতৰাই দিব লাগে, G20ৰ পৰা আঁতৰাই দিব লাগে। আদানীৰ যিটো মানে ডিচেণ্ডিং গ্ৰেফছ ইণ্ডিয়াত আজি আপোনালোকে চবেই জানে, SEBI-এ এইটো ৰিজেক্ট কৰিছে, বিপৰীতে এটা বাজেট প্ৰিপেয়াৰ কৰা হ'ল, ইলেকশ্যন অৰিয়েণ্টেড বাজেট কৰা হ'ল, মানুহৰ দৃষ্টিটো আঁতৰাই দিব লাগে, G20ৰ পৰা আঁতৰাই দিব লাগে। আদানীৰ যিটো মানে ডিচেণ্ডিং গ্ৰেফছ ইণ্ডিয়াত আজি আপোনালোকে চবেই জানে, SEBI-এ এইটো ৰিজেক্ট কৰিছে, অষ্ট্ৰেলিয়াৰ পৰা কালি ৰিজেক্ট কৰিছে, আমেৰিকাৰ এটা কোম্পানী যোৱাকালি এইটোৰ পৰা আৰু আপডেট দিব, 9 লাখ কৰোৰ পইচা ডুবিছে, আমাৰ চবৰে LIC আছে, LIC 26,000 কোটি টকা ডুবিলে, তো চব কি অৱস্থাত মানুহে এইবিলাক ডিছকাশ্যন কৰিব নোৱাৰে, ক'ত কাৰ 7 বছৰ আগত ঘৈণীয়েক বিয়া পাতিছিল, এতিয়া মেজৰিটি হৈ গ'ল, শান্তিৰ সংহাৰ আছে, এইবিলাক ভাঙি আছে। তো আমাৰ কথা হ'ল আইনে আইনৰ শাসন কৰিব, অসমখনত জংগল ৰাজ চলি থকা ইয়াত আইনৰ শাসন প্ৰৱৰ্তন হ'ব লাগে, ৰুল অফ ল' এপ্লাই হ'ব লাগে, ইয়াত আইনৰ শাসন হ'ব লাগে, আইন আছে, আইনে আইনৰ কাম কৰিব, আপুনি সেইটো ৰুলছটো বনাওক আৰু আপোনাৰ যিখিনি মানুহ যাৰ দায়িত্ব দিব সেই কামখিনি কৰক, ইয়াত বন্ধ হ'ব, ইয়াত বন্ধ কৰিব পাৰে যাব। কিন্তু এনেকুৱাকৈ চমক সৃষ্টি কৰি দালালটো বন্ধ হোৱা নাই, থানাৰ পৰা যিবিলাক দৰখাস্ত লিখিছিল সেইবিলাকে আনি জেলত ভৰাই দিলে, এতিয়া থানাৰ পুলিচবিলাকে সেইবিলাকক মাতি মাতি আনি আছে, ভাই কেছ লিখা, নহ'লে আমি লিখিব নোৱাৰোঁ, আমাৰ ইমান কম পুলিচ, আমি কেছ লিখিব নোৱাৰোঁ, এতিয়া আকৌ সেইবিলাক আনি এংগেজ কৰি আছে, তেন্তে এই নাটকটো কৰা কি মিনিং থাকিল। আৰু এইটো সদায় থাকিব তেখেতৰ প্ৰতি, যদি তেখেতসকলে একৰ্ডিং টু ল, একৰ্ডিং প্ৰচিডিউৰ মেইনটেইন কৰি কামটো কৰে, এৱাৰনেছ ভালকৈ কৰক, এইটোৰ জৰিয়তে বহুতকেইটা সমস্যাৰ সমাধান হ'ব। চাইল্ড মেৰিজাক যদি আমি ষ্টপ কৰাব পাৰোঁ, আমাৰ পপুলেশ্যন যিটো আউটব্লাষ্ট হৈ আছে এতিয়া, যিটো পপুলেশ্যন কণ্ট্ৰল কৰিব পৰা নাই, সেইটোও কমি আহিব, কিন্তু তাৰ কাৰণে পদ্ধতিটো এইটো হ'ব নালাগে, পদ্ধতিটো চেঞ্জ কৰিব লাগে, এইটো আমাৰ ক'ব লাগে। দেখা গৈছে যিমানখিনি লোক গ্ৰেপ্তাৰ হৈছে তাৰ ভিতৰত কিন্তু বৰিষ্ঠ সংখ্যকে ইছলাম ধৰ্মাৱলম্বী লোক আচলতে টাৰ্গেট কৰিছে নেকি চৰকাৰে,
চক আসলে এই কথাটা আমি ধর্ম ভিত্তিক চাব খোঁজা নাই। চাইল্ড মেরিজ অকল ইসলাম ধর্ম হয়েছে এনেকুৱা কথা নহয়, এটা একটা সামাজিক ব্যাধি। আমি ধর্মীয় দৃষ্টিতে চাব খোঁজা নাই। চাইল্ড মেরিজ হলে যেটো অসুবিধা এটা ইসলামৰ ফেমিলিত হব, এটা মিসিং ফেমিলি একেই হব, সেইটো গৈ এটা ট্রাইবেল বা চাহ জনগোষ্ঠী ফেমিলিত একেই এফেক্ট করব। তো চাইল্ড মেরিজটো একটা সামাজিক ব্যাধি, আমি সেই সামাজিক ব্যাধির দৃষ্টিতে চাব বিচাৰিছোঁ। এটা মুসলিম আর হিন্দু দৃষ্টিতে চাব খোঁজা নাই। তো আমার কথাটো হল তেখেতসকলে এইটো বিচাৰিছে যে আমি এনেকুৱা কিছুমান কথা কওঁ যার জড়িয়ে এটা ইলেকশনত কামত লগাব পাৰে আৰু তেখেতকে শো কৰিব পাৰে যে এইটো মুসলমানক আমি এটা শিক্ষা দিলো আৰু হিন্দু ভোটটো পোলারাইজ কৰি তেখেতৰ পক্ষত আনিবৰ কাৰণে কৌশল হ'ব পাৰে। আমি কিন্তু সেইটো ক'ব খোজা নাই। এইটো এটা সামাজিক ব্যাধি, সামাজিকভাৱে ইয়াক ষ্টপ কৰিব লাগিব, আইনৰ জৰিয়তে ইয়াক ষ্টপ কৰিব লাগিব, তেতিয়াহে অসমখনৰ কাৰণে ভাল হ'ব। চ' এইটো কিছুমান প্ৰচিডিউৰ আছে, ৰুলছখন বনালেহে আপোনাৰ এই আইনটো বলবৎ কৰিব পাৰি। এতিয়া এতিয়া এটা আইনৰ ওয়ে অফ প্রসিডিউর একটু মানে একটু বলবৎ করা, যে কেনেকে বলবৎ করব, কার উপর বলবৎ করব, কোনে দায়িত্ব থাকিব, কোনে আনিব, কোনে অ্যারেস্ট করব, অ্যারেস্ট করে কত রাখব, কিমান দিন রাখব, গোটেইখানি রুলসত থাকে। এই রুলসটাই বনোয়া নাই 2006 চনের পর 2023 চনলৈকে আমি যদি জনসংখ্যার যদি বিস্ফোরণ এটি গ্রোথ করব বিচার, তেতিয়াহলে চাইল্ড মেরিজাক বন্ধ করব নতুন কথা নেকি? আর এই সরকার থাকা পার্টিয়ে এই কামটি কিয় করা নাই, সরকারে কিয় ইমান দিন এই গুরুত্ব সহকার লওয়া নাই, এটাই আমার প্রশ্ন। সরকারে রুল বনাওক, সেই হিসাবত আইনটি বলবৎ করো, এনেকে গিমিক দেখাই এই হিন্দু মুসলিমের কর্নার দি এই সামাজিকভাবে এনেকা একটা অস্থির সৃষ্টি করা নিশ্চয় মুখ্যমন্ত্রীর জড়িয়ে একটু উপযুক্ত পদক্ষেপ হওয়া নাই বলে আমি অনুভব করি। কালি দেখবলে পাবে যে আসলে গ্রেপ্তার পাশে জামিনও লাভ করেছে, এইটোতো আমি ইয়ার আগতেও দেখিছো। কেইদিন আগতে আমার কি হত্যা, কি র্যাপ এন্ড হত্যা কেস আছিল, এইটো কি বর্ণালী, বর্ণালী ক্ষেত্রের কথা আমি ডিজিপিয়ে কলে যে এটা আমার পুলিশের কিছুমান প্রসিডিউর ভুল হল। পরবর্তী সময় যেখানি আমি দেখিলো এইটো কি আছিল, আমার